হেল্ল' ভিউয়ার্স, ৱেলকাম বেক টু মাই চেনেল। মই নমিতাই সকলোকে মোৰ অনিতা ভিডিঅ'লৈ স্বাগতম জনাই আজি পুৱাতে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আৰু আজি আমি এফালে যাবলৈ লৈছোঁ দিচাংমুখলৈ পিকনিক বনভোজ খাবলৈ বুলি স্কুলৰ ফালৰ পৰা। সকলোৱে ভিডিঅ'টো শেষলৈকে চাব, কি কৰিমগৈ, গৈ পেলাই কেনেকুৱা লাগিব, কি কি ফূৰ্তি হ'ব আজি সকলোখিনি, তেতিয়াহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোকে চাই থাকিব। থেংক ইউ। এয়া আমি গৈছোঁ দিচাংমুখলৈ বুলি, আৰু আমাৰ লগত আছে এয়া আমি গাৰ্জেন কেইগৰাকীমান লগ খাই গৈছোঁ, আৰু আজি খুব এটা ফূৰ্তি হ'ব। আৰু এয়া আমি গৈ আছোঁ, অকণমান ভিডিঅ' ইয়াতে কৰিছোঁ, সকলোখিনি এয়া দেখুৱাইছোঁ আৰু কি কি কৰিমগৈ তাত, তাকে চাই থাকোঁ ভিডিঅ'টো সকলোকে। আৰু এয়া ফ্ৰেণ্ড লগৰ, তাইও ওলাইছে লগতে, ভাল লাগিব আজি গোটেইখিনি লগ খাইছোঁ লগৰ। আৰু সকলো এইধৰণে আমি ফূৰ্তি কৰি কৰি গৈছোঁ আৰু ৰাস্তাটো ভাল লাগিছে। আৰু বহুদিন মানে যোৱাই নাই দিচাংমুখ বুলি, আৰু এতিয়া আমি ইয়াৰ শিৱসাগৰ পালোঁগৈ, গৈ গৈ ইয়াৰ আমি শিৱসাগৰ পালোঁগৈ। আৰু বেছি সময় নাই আৰু পাবলৈ, দেখুৱাই যাম আপোনালোকক। আৰু এয়া আমি প্ৰগতিৰ কিনাৰেদি সোমাই আহিব লাগে, এয়া প্ৰগতিৰ হস্পিটেলৰ ফালে আমি সোমাই আহিছোঁ। আৰু এতিয়া আমি দিচাংমুখৰ অভিমুখে গৈ আছোঁ, আৰু অকণমান দেৰি পিছতে আমি দিচাংমুখ পামগৈ। আৰু আপোনালোককো লৈ গৈছোঁ, ইয়াত নামি লৈ পেলাই এইধৰণে আমি অকণমান চালোঁ মানে জেগাডোখৰ ক'ত খাব পৰা হ'ব। এতিয়া আমি দলংখন পাৰ হ'ব লাগিব, বাঁহৰ দলং এখন আছে, সেইখন পাৰ হ'ব লাগিব, সেইফালেদি যাব লাগিব। আৰু সকলোৱে এইধৰণে আমি এটা এটা বস্তু কঢ়িয়াইছোঁ, আমি যিহেতু ইপাৰলৈ যাম এতিয়া খাবলৈ বুলি, সেইকাৰণে। আৰু ইয়াৰ দলংখন দেখিছে নহয়, বাঁহৰে বাঁহেৰে তৈয়াৰী। আৰু এতিয়া গৈ গৈ আমি পালোঁগৈ, আৰু ইয়াত আমি এতিয়া এয়া ব্ৰেকফাষ্টটো কৰি লৈছোঁ প্ৰথমতে। আৰু ব্ৰেকফাষ্টত আছে কণী আৰু ক্ৰীম বন, তাতে বিস্কুটো আছে, আৰু এই দুগৰাকীয়ে ইয়াৰ এইধৰণে গুচাই আছে। আৰু এয়া ক্ৰীম বন, আমাৰ ব্ৰেকফাষ্টটো এবাৰ ভালেই হৈছে আৰু মাতিম বুলি গম পাইছে চাগে। তাৰপিছতে আমি লাগিম ভাতত, আৰু আমাৰ এয়া কিডছ পাৰ্টি, দেখিছে গোটেইখিনি লগ খাইছে লগৰ, আৰু কিমান ফূৰ্তি সিহঁতৰ মানে। আজি ভাল লাগিছে, যিহেতু বনভোজ বুলি ক'লে সকলোৰে লগত আহি খোৱাটোৱে বহুত মজা নহয় জানো। আৰু এইফালে এয়া চাহ তাহ খাই বাইদেউ এয়া পাতিছে ভাত, আৰু তেওঁ লাগিছে দেই সকলোৰে লগত। আৰু এইফালে এগৰাকী এয়া চাউল ধুইছে। সকলোখিনি আপোনালোকক দেখুৱাই যাম কি কি হ'ব। আৰু বনভোজ খাবলৈ বুলি ক'লে মানে লগৰ লগৰীয়াৰ লগত মানে বনভোজ খাবলৈ আহিলে সঁচাকৈ খুব ভাল লাগে নহয় জানো। আৰু এইফালে এই তিনিগৰাকীয়ে এয়া আলু কাটিছে, পিঁয়াজ গুচাইছে, আৰু ইহঁতি এয়া খেলাত বিজি পূৰা। আৰু গুণগুণে যিহেতু গোটেই খেলা বস্তু লৈ আহিছে আৰু সকলোৰে লগত লগৰীয়াৰ লগত খেলিবলৈ বুলি, আৰু তাই পূৰা কিটচেন চিট বনাই আছে, ভাল লাগিছে। আৰু এইফালে বাইদেউৱে যিহেতু ল'ৰাখিনিৰ লগত এয়া ভলীবলো খেলিছে, তেওঁ খুব ধুনীয়া খেলো খেলে দেই, একদম পাৰে, চব ভালেই আছে বাইদেউ, সঁচাকৈ ভাল লাগে দেই আমাৰ লগতো তেওঁৰ পৰা মিলি যায়। আৰু এইফালে আমাৰ এয়া কিডছ পাৰ্টি খেলাত বিজি হৈ গৈছে পূৰা, হেৰি কি কিনো খেলিছে চামচোন দেই আপোনালোকে দেখোন। আৰু এইফালে মাংস এয়া বনি আছে আৰু দেই। আৰু এইফালে মাছ, আমাৰ আজি আইটেম দেখুৱাই দিছোঁ আপোনালোকক। আৰু এইফালে মাছবোৰ অকণমান গৰম কৰা হৈছে যিহেতু ফ্ৰাই কৰি অনা হৈছিলে। আৰু এইফালে দালি, আৰু এইফালে হৈছে দালি, সকলো আইটেম আপোনালোকক দেখুৱাইছোঁ। আৰু এইফালে ফটোও মাৰিলোঁ, এইগৰাকীয়ে খুব ধুনীয়াকৈ বনাইছে আজি খানাটো, খাব লাগিব। আৰু বনাই থকা অৱস্থাতে ফটো মানে যেতিয়াই তেতিয়াই হয় আৰু নহয় জানো। আৰু এইফালে তাইও লগৰীয়াজনীও বনাই আছে, তাৰপিছত
তুমি এজনী ভাগনা আৰু এয়া অকণমান দোকান দুখনমানৰ পৰা ফুৰি আহোঁগৈ আৰু এয়া আহি আহি আমি পালোহি এই মানুহগৰাকীয়ে বাইদেউগৰাকীয়ে মিচিং জনগোষ্ঠীৰ যিহেতু টাৱেল বিকিছে আৰু এইফালে গাহৰি পোৰা দেখিছে নহয় আৰু ইয়াত চাই মদটো ওলাইছে আৰু এইধৰণে দোকানো তেওঁলোকে তৈয়াৰ কৰিছে ভাল লাগিছে চাই আৰু দাম দৰ পতিলে মানে এনেকুৱা টাৱেল এখন মানুহজনলৈ লৈ যাওঁ বুলি ভাবিছোঁ আৰু ল'ৰাহঁতকো লৈ আহিছোঁ ইহঁতি এয়া ফুচকা খোৱাত পূৰা বিজি আৰু ইহঁতিও ফুল এনজয় কৰিছে একদম ভাল লাগিছে ইহঁতৰ আজি মন বহুত দিন স্কুল বন্ধ লগ হোৱা নাই আজি লগ খাইছে আৰু ইহঁতি চবেই ফুচকা খাবলৈ বিজি হৈছে আৰু মোৰ যিহেতু দাম দৰটো নপতিলে সেইটো কাৰণে মই নল'লোঁ আৰু পিছত আকৌ চাওঁ ভাত চাত খাই লৈ পৰাৰ পিছত মানে আকৌ এখন ল'বও পাৰোঁ আৰু এইফালে অকণমান দেখুৱাই দিছোঁ পৰিৱেশ আজি যথেষ্ট মানুহ হৈছে দেই আৰু সকলোৱে এইধৰণে আহিছে লগে ভাগে খাবলৈ বুলি ভাল লাগিছে আকৌ আহি আহি আমি এয়া নিজৰ বনভোজৰ সেইটো ঠাইটো পালোহি আৰু এইফালে ফটোশ্বুট চলি আছে সেইফালে বনোৱাই বনাই আছে আৰু ইফালে এইবিলাক কৰি আছে ভাল লাগিছে সকলোৱে এটা এটা কাম কৰি আছে আৰু লগে ভাগে আৰু যিহেতু কপিৰাইট লাগে সেইকাৰণে গানটো এইফালে আমাৰ এয়া নাচ চলি আছে আৰু বনভোজৰ স্থলত যিহেতু নাচ নহ'লে কেনেকৈ হ'ব নহয় জানো ময়ো নাচি ভাল পাওঁ আৰু সকলোৱে এইধৰণে এয়া এপাক নাচিছোঁ আৰু মিলিজুলি ভাল লাগিছে এবাৰ বনভোজ আৰু এইফালে আমাৰ ফটোশ্বুটো চলি আছে আৰু এইফালে নাচো চলি আছে সকলোখিনি এণ্টাৰটেইনমেণ্ট আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ আৰু আমি ইমানখিনিয়ে গৈছিলোঁ ভাল লাগিলে খুব ভাল লাগিলে আকৌ আমি যাম অহা বছৰকৈ আৰু আজি সঁচাকৈ বহুতো ফূৰ্তি হৈছে ফুল
এনজয় কৰিছোঁ আৰু ইহঁতৰ ভোকো লাগিছে যিহেতু আৰু ইহঁতক প্ৰথমে দি লৈছোঁ আৰু খাবলৈ আৰু আমাৰ কিডছ পাৰ্টি এবাৰ খাবলৈ হৈ গ'ল যিহেতু আমাৰ খানা ৰেডি হৈ গ'ল আৰু ইহঁতক প্ৰথমে দি লৈছোঁ যিহেতু ইহঁতক ভোক লাগিছে সেইকাৰণে এয়া ছালাড মাংস দাইল ভাত সকলোখিনি আইটেম আৰু ইহঁতিও ভাল পাইছে এতিয়া একেলগতে বহিছে আৰু খাবলৈ বুলি এইফালে ডাঙৰ দুগৰাকীমানকো দি লৈছোঁ আমিও খাম মানে লগে ভাগে গোটেইখিনিয়ে সমানে খাম আৰু এই গৰুকেইটা দেখিছে নহয় ইমান আমনি কৰিছে নহয় গৰুৱে আৰু এইফালে এয়া নচাই নাচি আছে ধুনীয়াকৈ আৰু এইফালে আমি চবেই আৰু খানা খোৱা জেগাৰ পৰা আহিলোঁ এতিয়া আমি এইখন দলঙেদি আকৌ এটা পইণ্টলৈ যাম য'ত আছে চেলফি পইণ্ট তাত ফটো উঠিবৰ কাৰণে আৰু ইহঁতকো লৈ যাম তেতিয়াহ'লে বলোচোন তালৈ যাওঁ দেখোঁ তাৰ পৰিৱেশটো কি কি আছে নাই আৰু এইফালে ৰঙালাও আনি থৈছে এইবোৰ বিকিবলৈ বুলি আনি থৈছে আৰু এইখন হৈছে ফটোশ্বুটৰ জেগা খুব ধুনীয়াকৈ চেলফি পইণ্ট ইয়াত দিয়া হৈছে চেলফি পইণ্ট এটা দিছে ফটো মাৰিবৰ কাৰণে আৰু খুব ভাল লাগিছে আপোনালোকে আহিব এইফালে এয়া ফটোশ্বুট চলি আছে আৰু সকলোৱে এয়া ফটো মৰাত বিজি আৰু ময়ো ভিডিঅ' কৰিব নহ'ল ফটোহে মাৰিলোঁ যিহেতু বহুত ধুনীয়া পইণ্ট থৈ দিছে আৰু আমাৰ বেটী এয়া দেখিছে নহয় তাই আচলতে আমি সকলো ফটো মৰাত বিজি হৈ গ'লোঁ আৰু চেলফি পইণ্টকেইটা আপোনালোকক এয়া ফটো মাৰিয়ে দেখুৱাই দিছোঁ কি কি আছে লভ চিন আছে সকলোখিনি আছে এইফালে গীটাৰ লৈ এয়া ধুনীয়াকৈ এটা সজাই থৈছে ভাল লাগিছে আৰু আমি এয়া দিচাংখনৰ পাৰত একপিমান ফটো তুলিছোঁ আৰু এইফালে এয়া পখিলা আছে আপোনালোকে গ'লে এইখিনি এণ্টাৰটেইনমেণ্ট ল'ব পাৰিব ভাল লাগিছে আৰু খুব ধুনীয়া ধুনীয়াকৈ এইবিলাক সজাই থৈছে বালিৰ ওপৰত যথেষ্ট কষ্ট কৰিছে তেওঁলোকে আৰু ইয়াত সোমোৱাৰ ফ্ৰিজটো 20 টকা হয় মই সেইটো কৈ দিছোঁ আপোনালোকক আৰু এয়া চেলফি পইণ্ট সকলোফালে আৰু আমি চবেই আচলতে ফটোৰ মাৰত বিজি হৈ গৈছোঁ সেইটো কাৰণে ভিডিঅ'টো কৰা নহ'ল আৰু ফটোখিনিতে দেখুৱাই দিছোঁ আপোনালোকক আৰু এয়া দিচাংখনৰ পাৰে পাৰে আমি দেখুৱাই দিছোঁ আপোনালোকক এয়া ধুনীয়া পৰিৱেশ ইমান ধুনীয়া সন্ধিয়াৰ সময় যিহেতু পৰিৱেশ হয় সেইটো হিচাপে সঁচাকৈ মনোমোহা হয় আৰু ভাল লাগে নহয় জানো আৰু আৰু এতিয়া আমি ঘৰমুখে গৈছোঁ কাৰণ এই দলংখন যিহেতু পাৰ হ'ব লাগিব এতিয়া দলংখন পাৰ হৈ আৰু আমি গাড়ীত উঠিম আৰু যিহেতু বহুত সন্ধিয়া হ'বৰ হ'ল আৰু একদম মানে সন্ধিয়াৰ সময় হৈছে আৰু ভাল লাগিলে আজি ফুল এনজয় কৰিলোঁ সকলো গাৰ্জেন মিলি আমি এক হৈ পেলাই এইধৰণে ভোজ এটা খাবলৈ আহিলোঁ সঁচাই ভাল লাগিলে আপোনালোকো এইধৰণে যাব ফেমিলিৰ লগত নহ'লেও লগৰীয়াৰ লগত আৰু এয়া খুব ফূৰ্তি কৰিছে সিহঁতি গাড়ীত দেখিছে নহয় যিহেতু আজি বহুত ভাল লাগিলে ইহঁতৰো বহুত দিন স্কুল বন্ধ আছিলে সিহঁতি লগ নাপাইছিলে আৰু আজি সকলো লগ খাইছে আৰু ইহঁতৰো ফূৰ্তি হৈছে তেতিয়াহ'লে আকৌ অন্য এটা ভিডিঅ'লৈ আহি থাকিম বাই বাই মই কৈছোঁ কপিৰাইট লাগিবৰ কাৰণে মই গানবোৰ মিউট কৰিছোঁ অলপ অলপ তেতিয়াহ'লে চাই থাকক